নমস্কাৰ, জ্ঞানদীপ লাইফ এণ্ড ৱেল চেনেলৰ আপোনালোকক স্বাগতম। আজি আপোনালোকক আমি চুবাবুলৰ গুটি দেখুৱাব ওলাইছোঁ আৰু লগতে চুবাবুলৰ পুলিবিলাক কেনেকুৱা হয় আৰু আমি কেনেদৰে সিঁচিছিলোঁ আৰু পুলিবিলাক তৈয়াৰ কৰিছোঁ। তো আজি আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো দেখা পাব আৰু এইবিলাক চাওক। এইবিলাক আপোনাৰ চুবাবুলৰ পুলি হয় আৰু চুবাবুলৰ বিষয়ে আপোনালোকে বহুতে জানে আৰু তথাপিও মই আজি কৈ দিব বিচাৰিছোঁ যে চুবাবুলটো আপোনাৰ ছাগলীৰ কাৰণে এটা ভাল খাদ্য আৰু চুবাবুলৰ পাতবিলাকত প্ৰচুৰ পৰিমাণৰ মিনাৰেলছ থাকে আৰু বহুতখিনি নিউট্ৰিশ্যন থকা বুলি আমি গম পাইছোঁ, জানিছোঁ। আৰু সেইবাবে আমি চুবাবুলটো আমি ৰেডি কৰিছোঁ কাৰণ আমাৰ ছাগলী ফাৰ্ম যিসকলে ছাগলী ৰাখে তো সেইসকলক আপোনাৰ চুবাবুল লাগিব আৰু চুবাবুলৰ আপোনাৰ পাতটো খুৱাব পাৰিলে ছাগলীৰ কাৰণে যিবিলাক আপোনাৰ মিনাৰেল মিক্সাৰ পাউডাৰে হওক বা ভিটামিন কেলছিয়াম যিখিনি আপোনালোকে এক্সট্ৰা খৰচ কৰি থাকে তো আপোনালোকে সেইখিনি খৰচ কৰিবলগীয়া নহয় আৰু চুবাবুলৰ পাতটো আপোনালোকে খুৱাই থাকিলে তো তাৰপৰা কিছুমান নিউট্ৰিশ্যন পায়, ছাগলীখিনি সুস্থ হৈ থাকিব। আৰু এইবিলাক চাওক, আমি টাপতে আপুনি ডাঙৰ টাপ এটাত ভাৰ্মি কম্প'ষ্ট দি পেলাই আৰু গোবৰ দি আমি ইয়াত আমি সিঁচিছিলোঁ আৰু প্ৰায়খিনি আপোনাৰ ওলাইছেই চুবাবুলৰ গুটি। আৰু চুবাবুলৰ গুটিখিনি আপোনালোকে ভিডিঅ'টোৰ সামৰণিতে দেখিছে আৰু মই এইখিনিতে কৈ দিব বিচাৰিছোঁ যে যিসকলক চুবাবুলৰ আপোনাৰ গুটি লাগে তো গুটিও পাব আৰু লগতে চুবাবুলৰ যদি এনেকুৱা পুলি লাগে 3-4 ইঞ্চি 5 ইঞ্চি 6 ইঞ্চি পুলি তো তেনেকুৱা পেকেটিং পুলিও পাব। আৰু আপোনালোকে যিসকল লাগে আমাক যোগাযোগ কৰিব, ডিস্ক্ৰিপশ্যনৰ নম্বৰ আছে, কল কৰিব আৰু আমি বহুতক দি আহিছোঁ। আৰু চুবাবুলৰ গুটি আপোনালোকে যিসকলক লাগে আমি দিম আৰু 10 গ্ৰামৰ পৰা 1000 গ্ৰাম বা 100 গ্ৰামলৈকে আমি দি যাম। তো যিমান লাগে আপোনালোকে আমাৰ পৰা পাই যাব চুবাবুলৰ গুটিবিলাক। আৰু পুলিটো এচা এইবিলাক পেকেটিং পুলি হয় এইবিলাক, আৰু এনেকুৱা পেকেটিং যদি পুলি লাগে জাৰ্মিনেট চুবাবুলৰ তো এনেকুৱা পুলিও আপোনালোকে পাই যাব। আৰু চুবাবুলটো আপোনালোকে যিমান পাৰে ছাগলীৰ কাৰণে লগাই লওক, এইগছজোপা আপোনাৰ প্ৰচুৰ পৰিমাণৰ মিনাৰেলছ নিউট্ৰিশ্যনখিনি থাকে যিখিনি ছাগলীৰ গাত দৰকাৰ। আৰু চুবাবুলৰ পুলি যদি আপোনালোকে সিঁচে, সিঁচিলে আপোনালোকে তাত ভাৰ্মি কম্প'ষ্ট বা গোবৰ দিব আৰু গোবৰ দিয়াৰ পাছত আপোনালোকে য'ত সিঁচিব তাৰপৰা আপোনালোকে ধুনীয়াকৈ খন্তি এখন লৈ পেলাই পুলিটো উঠাই নি আপোনালোকে পেকেটতো ৰুব পাৰে নাইবা য'ত আপোনালোকে ৰুম বুলি ভাবিছে সেইবিলাক জেগাত ৰুই পেলাই পানী দি ৰাখিব পাৰে। আৰু চুবাবুলৰ আপোনালোকে জাৰ্মিনেশ্যনৰ অলপ শ্ল' হয় গুটিবিলাকৰ প্ৰচেছটো, আৰু প্ৰচেছটো মানে কি হয়, গুটিটো যেতিয়া সিঁচিব তাৰপৰা আপোনালোকে 21 দিনৰ পৰা আপোনাৰ 30 দিনৰ ভিতৰতহে আপোনাৰ জাৰ্মিনেশ্যনটো ষ্টাৰ্ট হয় আৰু অলপ টাইম লয়। বাৰিষা দিনত স্পীড হ'ব, বাৰিষা দিনত আপোনাৰ মই আপোনাৰ 15 দিনৰ পৰা 20 দিনৰ ভিতৰতো জাৰ্মিনেশ্যন পাইছোঁ। তো আপোনালোকে সেইবাবে আপোনালোকক কওঁ যে তাৰ জাৰ্মিনেশ্যনটো অলপ শ্ল' হয়, সেইবুলি আপোনালোকে জেগাখিনি একো বেয়া নকৰিব, য'ত সিঁচিব জেগাটো তেনেকৈয়ে ৰাখিব দিব আৰু পানী যাতে দুদিনৰ মূৰে এদিনৰ মূৰে মূৰে পানীটো আপোনালোকে দি থাকে আৰু তাৰপৰা নিশ্চয় এনেকুৱা ধৰণৰ জাৰ্মিনেশ্যনবিলাক পাব। আৰু আমি কৰি দেখুৱাইছোঁ আপোনালোকক। আৰু মই ইয়াৰ গুটি সিঁচা ভিডিঅ'টো মই কৰিবলৈ অলপ অসুবিধা হ'ল, অকলে ভিডিঅ'বিলাক বনাই কৰি অলপ মোৰ অসুবিধা হৈ গৈছে তো সেইবাবে আপোনালোকে মই তথাপিও আমাৰ জাৰ্মিনেশ্যনখিনি আপোনালোকক দেখুৱালোঁ আৰু নেক্সট ভিডিঅ'ত মই ভালদৰে আপোনালোকক দেখাই দিম গুটিটো কেনেকৈ পচাব লাগে কি কৰিব লাগে। আৰু কোনোবাই জানিব বিচাৰিলে ভিডিঅ'টোত কমেণ্ট কৰিব, মই জনাম, আৰু নাইবা আমাক ফোন কৰিব, ডিস্ক্ৰিপশ্যনত নম্বৰ আছে, আমি নম্বৰো দি দিম আপোনালোকক, ফোন কৰিও আপোনালোকে কেনেকৈ পচাব লাগে তাৰ বিষয়ে আপোনালোকে আমাৰ পৰা তথ্য লৈ ল'ব পাৰিব। আৰু যিসকলক লাগে আমাক যোগাযোগ কৰিব, যিসকলক চুবাবুলৰ গুটি লাগে বা চুবাবুলৰ পুলি লাগে তো আপোনালোকে আমাক যোগাযোগ কৰি চুবাবুলৰ পুলিখিনি ল'ব পাৰে। আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাপোৰ্ট কৰিব, আমি তেনেকুৱা ফাৰ্মিং এগ্ৰিকালচাৰ আৰু কাৰ্ডিভিশ্যন দিশত কথা কৈ আছোঁ আৰু কাম কৰি গৈ আছোঁ আৰু যিমানখিনি পাওঁ মানুহখিনি অসমৰ ৰাইজক সহায় কৰি আছোঁ যাতে আমি খেতি আৰু ফাৰ্মিঙৰ ক্ষেত্ৰত আমি আগবাঢ়ি যাব পাৰোঁ আৰু আমাৰ অৰ্থনৈতিকভাৱে আমাৰ অসমখন আৰু আগুৱাই নিব পাৰোঁ যাতে, সেইবাবে আমি এইবিলাক কাম কৰি আহিছোঁ। আৰু বহুতে ছাপোৰ্ট কৰিছে, ছাবস্ক্ৰাইব কৰিছে আমাৰ চেনেলটো আৰু আপোনালোকে ভিডিঅ'বিলাক ভাল পালে শ্বেয়াৰো কৰিব, ধন্যবাদ। তো আপোনালোকে এনেকৈ আমাক ছাপোৰ্ট কৰি যাব, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।